কেতিয়া হে বিয়া পাতিছে কেতিয়া হে বিয়া পাতিছে তোমাৰ লৰাই যে এতিয়াও বিয়া পতা নাই সেইটো খবৰ ৰাখিছা নে নাই তুমি ইমান কিয় চিন্তা কৰিছা কোৱাচোন মই আছো নহয় আৰু মই তোমাক কোনেও চাব নোৱাৰা কৈ চাৰিওফালে বেৰি থাকিম যোৱা মই তোমাক বেয়া পাইছো এইবোৰ এইবোৰ নৰক যন্ত্ৰণাহে ভোগ কৰিছো হ'ব চিন্তা কৰিব নালাগে মই মানে আপোনাক এটা তাবিজ দিম তাবিজৰ দাম বেছি নহয় 799 টকা হ'ব হ'ব আহক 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 গুৰুদেৱ আপোনাৰ ফ্ৰণ্টেল ভাগ অলপ এইফালে দিয়কচোন সেৱা কৰক সেৱা কৰক এই জনাই আমাৰ মহান গুৰু শ্ৰী সন্ত কেওটদেৱ হেই গুৰু ৰচৰা এইবোৰ কি কৈছে হেই এইবোৰ কি হৈছে কেওটদেৱ অ' চৰি গুৰুদেৱ এওঁ আপোনাক গুৰু মানিছে আপুনি এখেতক বিপদৰ পৰা উদ্ধাৰ কৰক হয় হয় প্ৰভু আমি মানে একেবাৰে হাৰ মানি গৈছোঁ আপুনিয়ে হেনো আমাক উদ্ধাৰ কৰিব পাৰিব হেই কথাটো কি কিয় মই যে কৈছিলোঁ মোৰ ৰুমৰ কপাল উঠঙা বুঢ়াটোৰ ভুটি চাকটো আকৌ অনন্ত চাৰিঙীয়া এই এখেতৰো বুঢ়াৰ সেই টকা পইচা সম্পত্তিখিনিৰ ওপৰত বৰ হেঁপাহ তাকে বহুত চেষ্টা কৰিলোঁ পিছে এটকাও সকাব নোৱাৰিলোঁ আৰু পালেও মুৰি কেইটামানহে পাওঁ শুকান আপুনিয়ে এই অভাজনক উদ্ধাৰ কৰক আৰু হয়নে অঁ মই কথাটো ধৰিবই পৰা নাছিলোঁ নহয় আৰু এবাৰ সেৱা কৰিব লাগিব সেৱা এটা কৰক অঁ কৃষ্ণ কৃষ্ণ দুখবিলাক কাটি কুটি ল'ব লাগিব বুজিছ নাই আচ্ছা অ' হৰি অ' গুৰু বৰ্মা গুৰু বিষ্ণু গুৰু মহেশ্বৰ গুৰু কেওট আয়ুষত বিঘিনি শূন্য কৰি আগলে এনেকে বিপদ আহিলে সকলো মৰিখন কৰিবলে হৈছে হৈছে এতিয়া গুৰুৰ স্মৰণ লোৱাৰ কাৰণে 100 টকা ফিজ লাগে দি দিয়ক 100 টকাটো দি দিয়ক ইমান কষ্ট কৰি উলিয়াব নালাগে এইবিলাক কেছত গুৰুৰ লগত একেলগে বহিব পাৰি পাৰে কৃষ্ণ কৃষ্ণ এতিয়া মই মন্ত্ৰটো শিকাই দিওঁ চাপি আহিব লাগিব বা তামাম বিধান দিলা দেই গুৰুদেৱ চাহ একাপ খোৱাওক এক চলত বেঞ্চৰ পৰা সৰি পৰিবি লক্ষ্মী সোমাইছে লাগি গ'ল খেলি মেলিলে হা চাহ একাপ আনা যোৱা ইয়ালৈ একাপ আনিবা তই এনেকুৱাখন কেলে কৰি থাক বা কচম কালি দুপৰ বেলা 2 বজাক লাগি মই এনেকৈ থাকিব লাগিব মোৰ বস্তু পানী পেয়া লাগছি এতিয়া পানী খালেও যদি মোৰ গাঁঠি লাগে হে প্ৰভু তুমি মোৰ এইগিলাখন কি পৰীক্ষা লৈছ মা পিতাই মোৰ নামটো কে খগেন দেখিলা এই খয় মোক ক মাৰি দিলা এ প্ৰভু মোক বাপৰে বাপৰে ভগৱান এই কি হ'ব এতিয়া মোৰ বাপৰ ফুটাইলে কি দেৰিতে কি হ'ব মাৰিব কি ওলাই প্ৰভু ফুটাইলে কি আহিব আহিব কিবা আহিলে কিবা এটা আছিল নিশ্চয় কিবা এটা আছে আহিব আহিব প্ৰভু অ' মাৰিব কি হৈছে কি জন্তুত জন্তুত হা কি হৈ পাইছে আপোনাৰ অ' মোৰ নকপাদা এতিয়া মোৰ মৰণ যুগ চলছে হা দুটা চৈধ্যক লাগি মোৰ মৃত্যুৰ খন আছে জ্যোতিষী চাই দিছে মোক জ্যোতিষীয়ে চাই দিছে অ কলিতাদা জ্যোতিষীয়ে চাই দিছে যদি হ'ব পাৰে কি কম তাৰমানে জ্যোতিষীয়ে যি কয় সেই কথাই ফলিয়াই অ মোন মোৰ কি হ'ব আ প্লিজ তুমি মোৰ কাষত থাকা মোৰ নলে বিৰাট ভয় লাগে আ মই কেনেকে থাকিম আপোনাৰ লগত আকৌ মই আমাৰ ঘৰৰ কথা গোটেইখিনি জানেইচোন আপুনি কি অৱস্থা চলি আছে দেউতাৰ কালিলৈ অপাৰেশ্যন হ'ব গম পাইনে মই আপোনাক ক'বলৈ আহিছিলোঁ মানে কালিলৈ আমাৰ ঘৰখন অলপ চাই চিতি পঢ়া দিবলৈ ক'বলৈ আহিছিলোঁ কালিলৈ আকৌ হস্পিটেলৰ পৰা আহিব পাৰিম নে নাই ঠিক নাইতো অ' মোন কালিক লাগি তোমাৰ ঘৰ ৰক্ষা মই হয়তো মই বাচি নাথাকিব পাৰোঁ মোন হ'ব ৰ'বচোন ইমান টেনশ্যন ইমান কথা কটা যদি আপোনাৰ এই বাকী থকা চুলিকেইডালো সৰি থাকে কেনেকুৱা দেখা হ'ব কওকচোন বাৰু অ' গ'ল দাদা কেতিয়াবা এনেকুৱা কথা কাট খায়ো যায় এই ধৰক কোনোবা এটা গ্ৰহে পৃথিৱীক খুন্দা মাৰে সেই কথা আমি শুনি থাকো নে নাথাকো কিন্তু কেতিয়াবাতো খুন্দা নামাৰি কাষেদিও গুচি যায় আপোনাৰ লগততো এনেকুৱা হ'ব পাৰে অ মোৰ তোমাৰ মুখত ফুল চন্দন পৰকা ভাল কথা কৈছো তুমি সমস্যা এতিয়ালৈকে দূৰ হোৱা নাই নহয় কি কোৱা হঠাৎ যদি কালিলৈ আপোনাৰ কিবা এটা হৈ যায় আমাৰ ঘৰটো ৰখিব কোনে অ গ'ল দাদা
আপোনালোকৰ থানাত এনেই চাদা মাৰি বহি থকা কোনোবা পুলিচ পাম নেকি? কাইলৈ আমাৰ ঘৰটো ৰখিবলৈ আপোনাৰ যি অৱস্থা আপোনাৰ ওপৰত ভৰসা কৰিব নোৱাৰি। হ'ব দিয়ক, আপোনাক কৈনো কি লাভ, আপোনাৰ নিজৰেই অৱস্থা। বৰ সমস্যাত পৰিলোঁ দেই। মা কচম, মোৰ জীৱনটোত কিমান ডাঙৰ এটা সমস্যা, সেইটো সমস্যা তেওঁ পিছফালে তই, তেওঁৰ ঘৰটোহে ডাঙৰ কথা হলাক। নাপৈ নাপৈ নাপৈ, ইমান স্বাৰ্থপৰ মানুহ হ'ব নাপৈ। এ প্ৰভু, মই কি পাপ কৰিছিলো? অ মহাভাৰতৰ কথা অমৃত সমান, কাশীৰাম দাহে কহে শুনা পুণ্য বান। আংকুল দা, ও আংকুল দা, অ আংকুল দা, ও আংকুল দা, বুঢ়া গলেই নেকি আংকুল দা? অ খুৰা, অ তুমিহে? অ হেৰা, মোৰ ঔষধ নাইকিয়া হ'লহে। এ তাকে মই হিচাপ কৰি আছো, কেইটামান ঔষধটোতো থাকিব লাগিছিল, অকণমান অকণমানকৈ ঔষধ খাই আছিলোঁ, কিন্তু এতিয়াতো দেখিছোঁ টেবুলত এটাও নাই। হে কিনো দৰৱ দৰৱ কৰি থাকে হে, সেইবিলাক নাখাব, এই দৰৱ চৰববোৰে আপোনাক মাৰিব বুজিছে। মই ফাৰ্ষ্ট ক্লাছ মিঠাই আনিছোঁ, মিঠাই খাওক। মিঠাই? এ মিঠাই খালে মোৰ চুগাৰ বাঢ়িব। এ কিহৰ চুগাৰ, কি চুগাৰ, এইবিলাক চব ফাঁকি কথা, মই মিঠাই আনিছোঁ, মিঠাই খাওক। এ মিছা কথা ক'লে কিডাল হ'ব, মই আকৌ মিঠাই বৰ এটা বেয়া নাপাওঁ, কিন্তু তুমি ইমানবোৰ মিঠাই আনিছা, তোমাৰতো বহুত পইচা খৰচ হৈছে নহয়। মই যদি খাবলগীয়া হয় মই কিন্তু এটকাও তোমাক নিদিওঁ। এ নালাগে নালাগে, পইচা কথা আপোনাক কোনে ক'লে? সেই ৰুমমেট হিচাপে আপোনাৰ ওপৰতো মোৰ এটা দায়িত্ব আছে, আপুনি আজিৰ পৰা ডক্টৰৰ ঔষধ চৌষধ খোৱাবিলাক গুলি মাৰক, আৰু অকল খোৱাত কনচেনট্ৰেট কৰক, মই খুৱাই যাম, আপুনি খাই যাব। হওক দিয়া, মোৰ খৰচটো বাচিব, মোৰ দুটকা মুড়ি খৰচো বাচিব, দিয়া খাওক খাওক। হেৰা, এই ৰসগোল্লা মই বহুত দিনৰ পিছত খালোহে, এতিয়া চাগে এটকামান হ'ল ন? কি কথা কয় হে, আপুনি সেই দিনতে আছে, ঐ এতিয়া দহ টকা হ'লগৈ। দহ টকা? হেৰা নেখায় নেকি? পইচাৰ কথা কেলে চিন্তা কৰিছে, এই খাওক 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 খাওক, আৰু এটা খাওক, জলদি খাওক, খাওক খাওক, এইটো খাওক, খাই থাকক দেই, খাই থাকক। কেউটাই কিন্তু মোক ভাল মাথা এটা মাৰি দিলে দেই। বুঢ়াক এতিয়াৰ পৰা ৰসগোল্লা খুৱাই খুৱাই চুগাৰ কৰি মাৰিব লাগিব, আৰু প্ৰেচাৰৰ দৰৱৰ ঠাইত তেজাল ছাগলী, হাঁহ, বৰা চাউল চব খুৱাই দিম বাপেকে। খাওক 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 খাওক, ইমান শ্ল' হ'লে নহ'ব নহয় খুৰা, খাওক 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 খাওক, বহুত আছে বহুত আছে, খাব লাগিব, খাওক জলদি খাওক, খাই থাকক। মই মনত ৰাখিছোঁ দেই, বহুত দিনৰ মূৰত খাওক, হয় হয় খাওক, এই ইমান শ্ল' হ'লে নহ'ব, খাওক জানা জান, তোমাৰ হাতখন মোৰ হাতত থৈ যেন গোটেই জীৱনটো পাৰ কৰি দিম, দিনৰ পাছত দিন, মাহৰ পাছত মাহ, আহ বছৰৰ পাছত বছৰ, আমি কিবা মূৰ্তি নেকি? এনেকৈ হাতখন ধৰি থাকিলে আমি দেখোন একো কৰিবই নোৱাৰি, নোখোৱাকৈ মৰি থাকিম। নহয় অ, মানে তোমাৰ হাতখন ধৰি থাকিলে মোৰ কিবা খাবলৈকে মন নাযায়। মই নোৱাৰো দেই, অৱশ্যে তুমি যদি মাজে মাজে কিবা খুৱাই থাকা মোৰ কিন্তু একো আপত্তি নাই। আচ্ছা তুমি এটা কথা কোৱাচোন, মোৰ লগত বিয়া হৈ তুমি কিমান সুখী? বহুত সুখী, মানে আগতে যিকেইটা ল'ৰা আহিছিল কাৰোৰে চৰকাৰী চাকৰি নাছিল, কাৰোবাৰ গেৰেজ, কাৰোবাৰ দোকান, কাৰোবাৰ আকৌ প্ৰাইভেট জব, অকল তোমাৰে যি চৰকাৰী চাকৰি। তাৰমানে মই চৰকাৰী চাকৰি নকৰিলে তুমি মোৰ লগত বিয়া নহ'লাহেঁতেন? বলিয়া হ'লা নেকি? আগতে চাবলৈ অহা ল'ৰা কেইজন ধুনীয়া আৰু তোমাতকৈও ধনী আছিল, মায়ে আকৌ তোমাক পাই ৰবই নোৱাৰিলে নহয়, মোক একেবাৰে বিয়াৰ বাবে হেঁচি ধৰিলে। তোমাক পাই মই একদম সুখী জানা। সঁচা? তুমি মোক পাই বহুত সুখী, তেনেহলে যোৱা না, মোৰ কাৰণে একাপ ধুনীয়া চাহ বনাই আনিবা আৰু লগতে কিবা বনায়ো আনিবা। তুমি কৈছা আৰু মই নবনাম, তুমি এক মিনিট বহা, মই এতিয়াই গৈছো, গৰম গৰম চাহ আৰু গৰম গৰম পকৰি। I love you, Janu. I love you too. যোৱা, দেখা নাই নেকি কাপোৰখন আছে?
ঠেটেরিকা বড় দিগদার দে এইফালে বা আকো কোনে চাই আছে তুমি চিন্তা নকৰিবা তুমি বহা মই তোমাৰ কাৰণে এতিয়াই গৰম চাহ লৈ আহি আছো খৰসে নিকলতে হি কুছ দূর চলতে হি का घर घर से निकलते ही हलते ही रास्ते में उनका घर মোক কোনোবা দিনা প্ৰভাৱতী বুলি মাতিছিল নে হেৰা হেৰা বুলি শুনি মোৰ কাণ ঘোলা হ'ল আপুনি মানুহ মাৰি দিব দেই হাৰ্ট ফেল কৰিলোহেঁতেন আগবঢ়াইছে সুপাৰ বেসমল 33 কেশ কালা ইহি হে সহি এয়াৰটেল পেমেন্ট বেংক নিহাৰ নেচাৰেলছ জি ডি এ ঘম ধুনীয়া চুলি হেভ এ ব্ৰেক Have a KitKat, Hawkins Pressure Cooker, Good Night Advance Active Plus, Sevlon or Kuroka, Etianotun Hanwa Shorhoite, Unwanted 21 Days, Garbhanirodhak Goli, Annapurna, Ghee is Good, Junior Horlicks, Amul the Taste of India, Atul Auto, Nerolac Suraksha, Wildstone Coat, Idea 4G, Pregacam, Pregnancy Detection Kit, Ab Khushkhabri Ghar Baithe, Indica EG Hair Color, Himalaya Moisturizing Aloe Vera Face Wash, Aru, TVS Apache RTR. হেৰি কি চাই আছে নাই নাই মই নে কাপোৰখন চাইছো বুজা কাপোৰখন চাইছো কাপোৰখন বৰ ভাল ন কাপোৰ চাই আছে কি ভালটো দেখিলে এইখন পৰ্দাৰ কাপোৰ চকুত কুটা পৰিছে নেকি কাম বন নাই ঘৰত বহি বহি কাপোৰ চাই থাকে এ চাওঁ বহাচোন বহা বহা বহাচোন বহা চা তোমাৰ হাতখন মোক এবাৰ লৈ চাব দিয়াচোন তুমি দিনক দিনে ইমান কৰ্কশ কিয় হৈ গৈছাহে তোমাক মাতিলে তুমি যেনেকুৱাখন কৰা যেন মামাৰে ধৰা পুৰণা কব্জাৰ এখন মই দুৱাৰহে খুলিছো কত গল কোৱাচোন আমাৰ সেই পুৰণা প্ৰেম ভালপোৱা ৰোমান্স এইবোৰ হে প্ৰভাৱতী তোমাৰ মনত পৰেনে বিয়াৰ পাছৰ আমাৰ সেই সুন্দৰ মুহূৰ্তবোৰৰ কথা প্ৰভাৱতী কোন প্ৰভাৱতী কি হ'ল বিয়াৰ পাছত মই তোমাক মৰমতে প্ৰভাৱতী বুলি মাতা তুমি পাহৰি গলা নেকি তাৰ সেই আগৰ কথাবোৰ মনত পেলাওকচোন মোক কোনোবা দিনা প্ৰভাৱতী বুলি মাতিছিল নে হেৰা হেৰা বুলি শুনি মোৰ কাণ ঘোলা হ'ল ঠিক আছে মই তোমাক আকৌ মাতিছো প্ৰভাৱতী লৰিলে ছোৱালীজনী হোষ্টেলৰ পইচা পঠিয়ালে সেই কথাটোহে মই পাহৰি গৈছিলো অথনিৰে পৰা পুৰণা প্ৰেমৰ গোন্ধ লৈ আছিল যাওক এতিয়া সোনকালে তাই পইচা পঠোৱাৰ ব্যৱস্থা কৰক নহলে কিন্তু তাইক গণ্ডগোল লগাই দিব ঠিক আছে মই এতিয়াই গৈছো পইচা পঠিয়াই আছো দেই আপুনি মানুহ মাৰি দিব দেই হাৰ্ট ফেল কৰিলোহেঁতেন কি হ'ল আপোনাৰ অ' কেউদা মোক জানো কোনোবাই মাৰিব আছে টিপি টিপি কোন কুত্তা বাচ্চা মাৰিব লাগিছে কওক কওক তাক শেষ কৰি দিম নাম কওক আপুনি ইমান উত্তেজিত নভোচোন বৌক বৌ ফালকে বৌ অ' কেউদা আপোনাৰ আৰু মোৰ মাজত এই আমাৰ শেষ দেখা দেখি কি আজি দুটা চৈধ্যৰ পিছত মই এই পৃথিৱীত হয়তো বাচি নাথাকিম অ' কলদিয়া কি এইবিলাক কৈছে অ' শুনকচোন শুনক আপোনাৰ আচলতে হৈছে কি কওকচোন মই এই পৃথিৱীৰ পৰা বিদায় ল'ব লাগিব অ' কলদিয়া আহিব দেই আপুনি এনেকুৱা এখন কিয় কৰিছে বাৰু কওকচোন আচলতে কি হৈছে কিবা বেমাৰ চেমাৰ হৈছে নেকি মই ডাক্তৰৰ ওচৰত লৈ যাম নহয় কেৱল আপোনাৰ কাৰণে জীয়াই আছে হয় কেউদা মোৰ এই কেছটোত ডাক্তৰৰ কাম নাই কিয় মোৰ এই মৃত্যু কাৱৈটো উদ্যানৰে কিনো কথা কয় চব থাকিব কেৱল মই নাথাকো অ' কেউদা মই আপোনাক এটা গধুৰ দায়িত্ব দিওঁ কেনেকুৱা বা মই আপোনাক হাতযোৰ কৰি কৈছো
মই মরাতো খাতাং মুত্তিরিতো দায়িত্ব সসিতা মই আপনার উপর দিলু ও কলজা কি কথা কয় আপুনার টিউটা জনি মই কেনেকে সামবাৰ উছৰ ঠকা হেন বেলেক কথা আছিল ইমান বিশ্বাসত কৈছিল মনটো ভালেই লাগিছিল নলবাইত গৈনো কেনেকে সামবাৰ কলিকা তাকেই কেউতা মই মরি গেলি মুত্তিরিতো নিথর হব খালি মোর ডেড বডিটো আপনি নলবাড়ির পাইকেন গুছি পার হই সন্ধ্যা চকুত কিবা কে পথাই দিব আপনার আসলে হয়েছে কি বার কথাটো ক্লিয়ারলি বুঝাই কক না কলিতা জুটিহিয়ে কক জুটিহিয়ে হাত চাই মোর কষি আজি দুটা চোদ্দ বাজার বছর এই সংসারের পরে বৈকুণ্ঠ ধাম যাব লাগবে জ্যোতিষীয়ে কৈছে তার মাকৰ মূৰটো কৈছে হেৰি কলিতা এই যে দুখীয়া নিচলা ভিকহু আমাৰ নিচিনা মানুহবোৰে মৰে সাধু সন্ত লোকসকলহে এই বৈকুণ্ঠ ধামলৈ যায় আপুনিতো সেইটো কেটাগৰীত পৰা নাই হেৰি মই জীয়াই আছো মানে আপুনি জীয়াই আছে এইবোৰ বাদ দিয়ক মই আচল কথালৈ আহোঁ কওক মই গধূলি এনেকুৱা এটা আনিম আপুনি বাকীখিনি যোগাৰ কৰিব হ'ব দিয়ক আচ্ছা পাতিটো কি হ'ল কাকতিৰ আত্মাৰ সদগতিৰ কাৰণে হেৰি আশু আৰোগ্যৰ কাৰণে মানুহ ঠগিয়ে দেই মই আমি গোটেইকেইটাই এপাহ ফুল দিম হয় নেকি অঁ আপুনি গোটেইখিনি গোটাব মই আহিছোঁ দেই ভয় চাই নকৰিব মই আছোঁ এই মানুহ পালো দে বিপদৰ বন্ধু এতিয়াহি অলপ সাহস পাইছোঁ এ ভগৱান কিমান টকা খৰচ হ'ব তুমি গম পাইছা নে নাই জানো পঞ্চাছ ষাঠি মান যাব পঞ্চাছ ষাঠি টকা বুলি ভাবিছা নেকি এৰা হাজাৰ আপুনি অ' তুমি তুমি ইয়াত কি কৰিছা মই মানে আপুনি ক'ৰ পৰা আহিল মেডিকেলৰ পৰা মেডিকেলৰ পৰা ইয়াতে নামি দিলে যে মই মেডিকেলৰ পৰা খোজকাঢ়িয়ে আহি আছোঁ ঘৰলৈ যাম মানে আমাৰ ভাড়া ঘৰলৈ অঁ তুমি ইমান আচৰিত হৈ সুধিলা যে নহয় মানে আপুনি মেডিকেলৰ পৰা ইয়ালৈকে খোজকাঢ়ি আহিছে আকৌ এতিয়া ইয়াৰ পৰা ঘৰলৈকে খোজকাঢ়ি যাব আচৰিত ভাল অঁ তাতে আচৰিত হ'বলৈ কিটো আছে অ'ৰা বাছত পাঁচ টকা লয় পাঁচ টকা ধেমালি পাইছা আৰু এনেকৈ যদি অহা যোৱা কৰি থাকোঁতে পাছে পাছে দহ টকা ল'ব লগা হয় মই দেখোন তেওঁ উলিয়া হৈ যাম পাছে হেৰি নহয় তুমি ইয়াত কি কৰি আছা মই মানে দেউতাৰ আজি অপাৰেশ্যন কৰোৱাম নহয় এইখন হস্পিটেলতে কৰোৱাইছোঁ কি হেৰা এইখন হস্পিটেলত অঁ তুমি বলিয়া হৈছা নেকি কিয় অ'ৰা কিমান টকা খৰচ হ'ব তুমি গম পাইছা নে নাই জানো পঞ্চাছ ষাঠি মান যাব পঞ্চাছ ষাঠি টকা বুলি ভাবিছা নেকি এৰা হাজাৰ পইচা থাকিল বুলি মানুহে এনেকৈ খৰচ কৰেনে ৰ'বচোন খৰচটো হ'বই আৰু এটা কথা নহয় মানুহে পইচা ঘটিছে কিয় বেমাৰ আজাৰতে যদি খৰচ নকৰোঁ আপুনি এতিয়া সোমাই যদি সোমাওক নহ'লে যাওকগৈ মই মানে মানুহ এজনলৈ ৰৈ আছোঁ এটা কথা আপুনি মন কৰা নাই নেকি বাৰু মন কৰাটো উচিত চাওক আপুনি সদায় মেডিকেললৈ অহা যোৱা কৰি আছে এনেকৈ অহা যোৱা কৰোঁতে কৰোঁতে আপোনাৰ কিন্তু চেণ্ডেলযোৰ অলপ ক্ষয় গৈ আছে মানে ধৰক পাৰ ডে প্ৰায় তিনি টকামানকৈ ক্ষয় গৈ আছে সেইটো হিচাপ কৰিছে নে নাই অঁ কথাটোতো তুমি ঠিকেই কৈছা অ'ৰা সন্মান লাজতকৈ টকাটো ডাঙৰ বস্তু ঠিকেই কৈছা ঠিকেই আছে দিয়া অ'ৰা মই আহিছোঁ দিয়া হয় হে ভগৱান এইটো কি মানুহ ভাই হে আচৰিত চিপচ দে এই মানুহটো আহি নোপোৱা হ'ল মানে আৰু হে ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰোঁ বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি ভাড়াঘৰ
আগবঢ়ালে সুপার বেসমল 33 কেশ কালা ইহি হে সহি এয়ারটেল পেমেন্ট ব্যাংক নিহার ন্যাচারালস জি দিয়ে ঘন ধুনিয়া চুলি হ্যাভ এ ব্রেক হ্যাভ এ কিটকেট হকিন্স প্রেসার কুকার গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস সেভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশর হইতে আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি অন্নপূর্ণা ঘি ইজ গুড জুনিয়র হরলিক্স আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো নেরোলেক সুরক্ষা ওয়াইল্ডস্টোন কোট আইডিয়া 4G প্রেগা ক্যাম প্রেগনেন্সি ডিটেকশন কিট আব খুশখবরি ঘর বেঠে ইন্ডিকা ইজি হেয়ার কালার হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ আর টিভিএস আপাচি আরটিআর